নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ অষ্টম শ্ৰেণীৰ বিজ্ঞানৰ শস্য উৎপাদন আৰু ব্যৱস্থাপনা এই পাঠটোৰ ওপৰত আলোচনা কৰিম। এতিয়া তোমালোকে জানা যে সেউজীয়া উদ্ভিদে নিজৰ আহাৰ নিজে প্ৰস্তুত কৰি ল'ব পাৰে আৰু সেয়ে ইহঁতক চৌপাশী উদ্ভিদ বুলি কোৱা হয়। কিন্তু মানুহকে ধৰি অন্যান্য সকলো প্ৰাণী আৰু কিছু সংখ্যক উদ্ভিদে প্ৰত্যক্ষভাৱেই হওক বা পৰোক্ষভাৱেই হওক সেই সেউজীয়া উদ্ভিদৰ ওপৰতে অৰ্থাৎ চৌপাশী উদ্ভিদৰ ওপৰতে নিৰ্ভৰ কৰিবলগীয়া হয়। এতিয়া মানুহে যিহেতু খাদ্যৰ কাৰণে সেই চৌপাশী উদ্ভিদৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয়, গতিকে সেই উদ্ভিদবোৰৰ খেতি কৰিবলৈ ধৰিলে মানুহে, আৰু সেই খেতি কৰিবলৈ যাওঁতে তেওঁলোকে একে ঠাইতে সৰহীয়াকৈ একো একোবিধ উদ্ভিদৰ খেতি কৰিবলৈ ল'লে, আৰু তেনেধৰণে সৰহীয়াকৈ একে ঠাইতে যেতিয়া একেবিধ উদ্ভিদ খেতি কৰিব তাকে শস্য বুলি কোৱা হয়। এতিয়া এই পাঠটোত সেই শস্য উৎপাদন আৰু ব্যৱস্থাপনাৰ পাঠটোত সেই শস্যৰ প্ৰকাৰ আৰু শস্য কেনেধৰণে উৎপাদন কৰা হয় তাৰ ওপৰতে আছে। এতিয়া তোমালোকে দেখিবা যে আমাৰ ভাৰতত বিশেষকৈ দুটা মূল ছিজন বা দুটা মূল কাল, বাৰিষা আৰু খৰালি, যিবোৰ খেতি কৰা হয় সেই খেতিবোৰৰ ভাগবোৰ বেলেগ বেলেগ হয়। এতিয়া বাৰিষা যিবোৰ খেতি কৰা হয় সেইবোৰ খেতি সাধাৰণতে বেছি পানী ব্যৱহাৰ হোৱা যিবোৰ শস্য সেইবোৰ বাৰিষা খেতি কৰা হয়, আৰু যিবোৰ শস্যক পানী কমকৈ প্ৰয়োজন হয় সেই শস্যসমূহ খৰালি খেতি কৰা হয়। এতিয়া এই বতৰৰ ভিত্তিত শস্যসমূহক শ্ৰেণীবিভাজন কৰিব পাৰি, আৰু সেই বাৰিষা কালত যিবোৰ শস্য উৎপাদন কৰা হয় সেইবোৰক কোৱা হয় খাৰিফ শস্য। আৰু এই বাৰিষা ছিজনটো সাধাৰণতে ভাৰতত জুন মাহৰ পৰা ছেপ্টেম্বৰ মাহ মানলৈকে থাকে, গতিকে সেই খাৰিফ শস্যবোৰ জুন মাহৰ পৰা ছেপ্টেম্বৰ মাহমানৰ ভিতৰতে সাধাৰণতে কৰা হয়। এতিয়া সেই খাৰিফ শস্যৰ ভিতৰত ধান, মাকৈ, চয়াবিন এইবোৰে হৈছে তাৰ উদাহৰণ। তাৰ বাহিৰেও আৰু বিভিন্ন ধৰণৰ পাবা, কপাহ আছে, বাদাম আছে, এইবোৰ হৈছে খাৰিফ শস্যৰ উদাহৰণ। গতিকে সেই এতিয়া যিখিনি ক'লোঁ সেইবোৰ হৈছে খাৰিফ শস্য, আৰু তাৰ উপৰিও খৰালি যিবোৰ খেতি কৰা হয় অৰ্থাৎ শীতকালত যিবোৰ খেতি কৰা হয় সেইবোৰক কোৱা হয় ৰবি শস্য। আৰু ৰবি শস্য সাধাৰণতে অক্টোবৰ মাহমানৰ পৰা মাৰ্চ মাহমানৰ ভিতৰত কৰা হয়। এতিয়া ৰবি শস্যৰ ভিতৰত ঘেঁহু, বুট, মটৰ, সৰিয়হ এইবোৰে হৈছে ৰবি শস্যৰ উদাহৰণ। এতিয়া এই খাৰিফ শস্য হওক বা ৰবি শস্য হওক, এই শস্যসমূহ যেতিয়া কৃষকসকলে কৰিব অৰ্থাৎ তেওঁলোকে যেতিয়া এই খেতিবোৰ কৰিবলৈ যাব তেতিয়া তেওঁলোকে কিছুমান পদ্ধতি অৱলম্বন কৰিবলগীয়া হয়। সেই পদ্ধতিসমূহৰ বিষয়ে আলোচনা কৰিম। এতিয়া আমি আলোচনা কৰিম শস্য উৎপাদনৰ মৌলিক পদ্ধতিসমূহ। শস্য উৎপাদনৰ বাবে আমি কিছুমান পদ্ধতি অৱলম্বন কৰাটো খুবেই প্ৰয়োজন। প্ৰথমতে আমি কৰিব লাগিব মাটি চহোৱা কামটো। মাটি চহোৱাটো শস্য উৎপাদনৰ প্ৰাৰম্ভিক কাম। যিহেতু উদ্ভিদ এজোপা বৃদ্ধিৰ বাবে উদ্ভিদজোপাৰ শিপাই গছজোপা ধৰি ৰাখিব আৰু শিপাই মাটিৰ পৰা খনিজ পদাৰ্থ আৰু পানী শোষণ কৰিব। গতিকে সেই শিপা মাটিৰ তলত সোমাবৰ বাবে মাটি কোমল হ'ব লাগিব, আৰু সেই মাটি কোমল বা ঢিলা কৰিবৰ বাবে মাটি চহোৱাটো প্ৰয়োজন। মাটি চহাবৰ বাবে হাল, কোৰ, ট্ৰেক্টৰ এইবোৰ ব্যৱহাৰ কৰা হয়। হাল বাই বা কোৰ মাৰি মাটি চহাব পাৰি। তাৰ উপৰিও কম সময়তে সৰহীয়াকৈ মাটি চহাবৰ বাবে ট্ৰেক্টৰ, পাৱাৰ টিলাৰ এইবোৰ ব্যৱহাৰ কৰিব পাৰি।
দ্বিতীয়তে আহিলে বীজ সিঁচা। বীজ সিঁচাটো শস্য উৎপাদনৰ অতি প্ৰয়োজনীয় কাম। আমি শস্য এটা পাবৰ বাবে আমি উন্নত মানৰ বীজ আমি শস্যৰ সিঁচিব লাগিব, খেতি কৰিব লাগিব। তাৰ বাবে আমি বীজ নিৰ্বাচনটো খুব গুৰুত্বপূৰ্ণ কথা। আমি বীজ নিৰ্বাচনৰ বাবে আমি এনেকুৱা কাম কৰিব পাৰোঁ, উদাহৰণস্বৰূপে আমি ধান যেতিয়া সিঁচিবৰ বাবে আমি সাজু কৰিম, প্ৰথমতে আমি পানীত তিয়াই চাম, যিখিনি উপঙি যাব সেইখিনি পেলাই দিম, আৰু যিবোৰ ডুবিব অৰ্থাৎ গধুৰ সেই ধানখিনি উপযুক্ত হয়। তেনেধৰণে আমি বিভিন্ন ধৰণে বীজবোৰ নিৰ্বাচন কৰি লৈ সেইখিনি আমি সিঁচিম। সেই বীজ সিঁচাটো আমি হাতেৰেও সিঁচিব পাৰোঁ, বা আজিকালি কিছুমান আধুনিক যন্ত্ৰ ওলাইছে, সেই যন্ত্ৰৰ সহায়তো বীজ সিঁচা কামটো কৰিব পাৰি। তাৰ পাছতে বীজ সিঁচাৰ পাছত লাহে লাহে বীজ অংকুৰিত হ'ব আৰু তাৰপৰা উদ্ভিদ গজিব, গছজোপা বাঢ়ি আহিব, আৰু সেই বাঢ়িবৰ বাবে গছজোপাক যথেষ্ট পৰিমাণৰ সাৰৰ প্ৰয়োজন হয়। গতিকে আমি এই সাৰ প্ৰয়োগ কৰিবলগীয়া হয়। যেতিয়া আমি সাৰ প্ৰয়োগ কৰিম, তেতিয়া উদ্ভিদৰ যিবোৰ প্ৰয়োজনীয় পুষ্টিকৰ দ্ৰব্য সেইখিনি তেওঁলোকে সেই উদ্ভিদবোৰে লাভ কৰিব। আৰু এই সাৰ আমি দুই ধৰণৰ পাওঁ, জৈৱিক সাৰ আৰু ৰাসায়নিক সাৰ। আমি জৈৱিক সাৰো প্ৰয়োগ কৰিব পাৰোঁ, ৰাসায়নিক সাৰো প্ৰয়োগ কৰিব পাৰোঁ, বা দুয়োটাই প্ৰয়োগ কৰিব পাৰোঁ। কিন্তু তোমালোকে এটা কথা মন কৰিবা যে ৰাসায়নিক সাৰৰ তুলনাত জৈৱিক সাৰ প্ৰয়োগ কৰাটো প্ৰাধান্য দিয়াটো প্ৰয়োজন। কিয়নো জৈৱিক সাৰে মাটিৰ গুণাগুণ নষ্ট নকৰে, আৰু জৈৱিক সাৰৰ পৰা কোনো বিষক্ৰিয়া হোৱাৰ সম্ভাৱনা নাথাকে। কিন্তু ৰাসায়নিক সাৰৰ কিছুমান ছাইড এফেক্ট আছে। ৰাসায়নিক সাৰে মাটিৰ গুণাগুণ নষ্ট কৰিব পাৰে, আৰু ৰাসায়নিক সাৰৰ ৰাসায়নিক পদাৰ্থ হয়তো উদ্ভিদজোপাৰ আমাৰ বীজলৈও তাৰ অংশ যাব পাৰে, সেইটোৱে হয়তো কিবা বিষক্ৰিয়াও কৰাৰ সম্ভাৱনা নুই কৰিব নোৱাৰোঁ। যি কি নহওক, আমি জৈৱিক সাৰ বা ৰাসায়নিক সাৰ দুয়োটাই আমি প্ৰয়োগ কৰিব পাৰোঁ উদ্ভিদজোপাৰ বৃদ্ধিৰ বাবে। দুয়োটাই আমাক উদ্ভিদৰ বৃদ্ধিত সহায় কৰিব, অৰ্থাৎ শস্যৰ বৃদ্ধিত সহায় কৰিব। তাৰপাছতে আহিলে পানী যোগান। যেতিয়া আমি সাৰ প্ৰয়োগ কৰিম, সাৰ প্ৰয়োগ কৰাৰ পাছত উদ্ভিদজোপা বৃদ্ধি পাব, কিন্তু উদ্ভিদজোপা সাৰেই পৰ্যাপ্ত নহয়, উদ্ভিদজোপাৰ বাবে পানীও প্ৰয়োজন হয়। গতিকে সেইকাৰণে প্ৰয়োজন অনুসৰি পানী যোগান ধৰাটো কৰ্তব্য। সেই পানী যোগান কৰাটোকে জলসিঞ্চন বুলিও কয়। এতিয়া এই জলসিঞ্চন বিভিন্ন ধৰণে কৰিব পাৰি। আমি জলসিঞ্চন আমি বিভিন্ন ধৰণে কৰিব পাৰোঁ। আমাৰ পৰম্পৰাগত পদ্ধতিত আমি পানী নলাৰে খেতি পথাৰত দিব পাৰোঁ, নলাৰে পানী বিয়পাই নি, বা আমি লাহনীৰে সিঁচিব পাৰোঁ, লেহেতীৰে সিঁচিব পাৰোঁ। তেনেধৰণে আমি পানী যোগান ধৰিব পাৰোঁ শস্যত। তাৰ উপৰিও আমি পাম্পৰ সহায়ত পানী সিঁচিব পাৰোঁ। পাম্পৰ সহায়ত সিঁচিবলৈ যাওঁতেও আমি সমান মাটি হ'লে পানী নিগৰাই পঠাব পাৰোঁ। যদি খলা বমা হয়, ওখ চাপৰ মাটি হয়, তেতিয়াহ'লে আমি পানী সিঁচি দিয়াৰ ব্যৱস্থা কৰিব পাৰোঁ। তাৰপাছতে আহিলে অপতৃণৰ পৰা ৰক্ষা। এতিয়া আগৰ এই যিকেইটা পদ্ধতি পালোঁ, আমি যেতিয়া সাৰ প্ৰয়োগ কৰিম, পানী যোগান ধৰিম, পৰ্যাপ্ত পৰিমাণে উদ্ভিদৰ প্ৰয়োজনীয় পুষ্টি লাভ কৰিব, তেতিয়া সেই আমি যি শস্য খেতি কৰিম তাৰ লগত অলাগতিয়াল কিছুমান হাবি বন বা ঘাঁহ বন গজিব পাৰে, সেইখিনি আমি নাশ কৰিব লাগিব। সেই অলাগতিয়াল হাবি বন বা অপতৃণবোৰ যদি আমি আঁতৰাওঁ, তেতিয়াহে আমাক পৰ্যাপ্ত পৰিমাণে শস্য উৎপাদন হ'ব। সেইকাৰণে আমি অপতৃণৰ পৰা ৰক্ষা পাবৰ কাৰণে উপযুক্ত ব্যৱস্থা ল'ব লাগিব। তাৰ ভিতৰত আমি কিছুমান অপতৃণ নাশক ব্যৱহাৰ কৰিব পাৰোঁ বা হাৰ্বিচাইড ব্যৱহাৰ কৰিব পাৰোঁ। তাৰ ভিতৰত 2,4-D আৰু ৰাউণ্ড আপ, এই তেনেকুৱা কিছুমান দৰৱ আছে, সেইবোৰ ব্যৱহাৰ কৰিব পাৰোঁ। সাধাৰণতে চাহ বা অন্যান্য কিছুমান শস্যত সেই ৰাউণ্ড আপটো ব্যৱহাৰ কৰা হয়, তাৰ উপৰিও 2,4-D ব্যৱহাৰ কৰা হয়। সেয়া হৈছে অপতৃণৰ পৰা নাশ ৰক্ষা কৰাৰ উপায়। কেতিয়াবা আমি সেই অপতৃণ হাতেৰে উভালিও আঁতৰাব পাৰোঁ। তাৰপাছত আহিলে খেতি চপোৱা। এতিয়া খেতি পূৰঠ হ'ব, শস্য যেতিয়া পূৰঠ হ'ব, সেই শস্যখিনি কাটি বা উভালি ঘৰলৈ অনাটোকে কয় খেতি চপোৱা।
যেতিয়া আমি ধান পুৰঠ হ'ব, সেই ধানবোৰ আমি গা গছ কাটি মুঠি বান্ধি সেয়া ডাঙৰি কৰি ঘৰলৈ লৈ আহোঁ। তাৰপাছত সেয়া আমি মৰণা মাৰি গৰু বা ম'হৰে মৰণা মাৰোঁ, বা আজিকালি পাৱাৰ টিলাৰ ট্ৰেক্টৰ আৰু সহায়তো মৰণা মৰা হয়, বা তাতকৈ উন্নত প্ৰযুক্তি ব্যৱহাৰ কৰা হৈছে কম্বাইন মেচিনৰ সহায়ত পথাৰতে আমি ধান দাই তাৰপৰা আমি ধান পাব পাৰোঁ। তেনেধৰণে আমি খেতি চপোৱা কামটো কৰোঁ। শেষত আহিলে মজুত কৰা। এতিয়া আমি খেতি যেতিয়া চপাম, চপোৱাৰ পাছত সেই খেতি আমাৰ খোৱাৰ উপযোগী হৈ যাব, কিন্তু সেই শস্যখিনি, সেই খেতি কৰি পেলাই যিখিনি শস্য পাম, সেই শস্যখিনি আমি বছৰৰ নিৰ্দিষ্ট সময়তহে যিহেতু উৎপাদন কৰিব পাৰোঁ, কিন্তু সেই শস্য আমি গোটেই বছৰ ধৰি আমি খাদ্য হিচাপে ব্যৱহাৰ কৰিবলগীয়া হয়। তাৰ বাবে আমি তাক মজুত কৰি ৰখাটো খুবেই প্ৰয়োজন। গতিকে সেই শস্য আমি মজুত কৰি ৰাখিব লাগিব। সেই শস্য মজুত কৰিবৰ কাৰণে সাধাৰণতে শস্য ৰ'দত দিয়া হয়। ৰ'দত দিলে তাত থকা অপকাৰী অণুজীৱ বা বেক্টেৰিয়াবোৰ মৃত্যু হয়, তেতিয়া সেই শস্য বহুত দিনলৈ ভাল হৈ থাকে। তাৰ উপৰিও সেই ৰ'দত দিয়াৰ পাছত আমি সেয়া ভঁৰাল বা তেনেকুৱা ষ্ট'ৰ ৰুমত আমি বহুত দিনলৈ আমি থ'ব পাৰোঁ। উদাহৰণস্বৰূপে ধান, ধান আমি মৰণা মৰাৰ পাছত সেই ধানবোৰ ৰ'দত শুকুৱাই সেইখিনি আমি ভঁৰালত থৈ দিওঁ, তেতিয়া সেয়া আমাৰ বহুত দিনলৈকে থাকি যায়। তাৰ উপৰিও শীতলীকৰণ যন্ত্ৰ আছে বা শীতলীকৰণ কোঠা আছে, সেই শীতলীকৰণ কোঠাটো আমি কিছুমান শস্য বহুত দিনলৈ বেয়া নোহোৱাকৈ থ'ব পাৰোঁ। গতিকে এই পাঠটো ইমানখিনি আছে। ইয়াত যদি তোমালোকে আৰু বুজিবলগীয়া কিবা আছে বা কিবা যদি বুজি পোৱা নাই মোক কমেণ্ট কৰিবা, আৰু তোমালোকে নুবুজাখিনি জানিবলৈ শিকাবলৈ চেষ্টা কৰিম। আৰু লগতে মোৰ ভিডিঅ' পাছলৈও পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষৰ বেল আইকনটো টিপি দিবা, যাতে নতুন ভিডিঅ' আপলোড কৰিলে তোমালোকে নটিফিকেশ্যন